বন্ধুসকল এরোমা অফ নর্থ ইস্ট কিচেনত আপনাদের স্বাগতম জানাইছো। আজি আপনাদের ওলকবির রন্ধা মাছের আঞ্জা এখন রেসিপিটা লই আইছো। আশা করছো আপনাদের রেসিপিটি ভাল পাব। এটা আসুন ভিডিওটি চাও। মাছের আঞ্জাখন রাঁধিবর আমাক লাগিব ওলকবি, আলু, পানি, মিঠাতেল, পিঁয়াজের পেস্ট, আদা নহরুর পেস্ট, তেজপাত, কেঁচা জলকীয়া, মাছ, কেঁচা মটর, জিরা গুড়ি, ধনিয়া গুড়ি, হালধি, জলকীয়া গুড়ি, নিমখ, গরম মশলা আর ধনিয়া পাত। কেরাহীত প্রয়োজন মতে তেল গরম করে তাতে নিমখ আর হালধি সানি রখা মাছ কেইডোখর দিয়ে দুয়োফালে রঙচুয়া হওয়াক ভাজিব লাগিব। মাছখিনি তলৰ ফালে যেতিয়া রঙচুয়া হবলৈ ধৰিব তেতিয়া লুটিয়াই দিব লাগিব। আনহাতে যিকোনো মাছেৰে এই আঞ্জাখন ৰান্ধি খাব পাৰিব। মাছখিনি ভজা হৈ গৈছে, এতিয়া প্লেট এখনত মাছখিনি নমাই থব লাগিব। মাছৰ আঞ্জা ৰান্ধিবৰ বাবে আপোনালোকে নিজৰ হিচাপত তেল লব, মই অলপমান তেল কমাই লম। এতিয়া কেৰাহীত প্ৰয়োজন মতে তেল ৰাখি তাতে তেজপাত খিলা দিব লাগিব। তাৰপিছত দুফালকৈ কাটি লোৱা কেঁচা জলকীয়া, পিঁয়াজৰ পেষ্ট আৰু আদা নহৰুৰ পেষ্টখিনি দি অলপ সময় ভাজিব লাগিব। অলপ সময় ভজাৰ পিছত পিঁয়াজ আৰু আদা নহৰুৰ পেষ্টখিনি ৰঙচুৱা হৈ কেৰাহীত তেল বিৰিঙি উঠিলে প্লেটত থকা জিৰা গুড়ি, ধনিয়া গুড়ি, হালধি আৰু জলকীয়া গুড়িখিনি দি ভালদৰে লৰাই দিব লাগিব। এতিয়া পানী অলপমান দি মছলাখিনিৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব লাগিব। এতিয়া মছলাখিনিৰ ওপৰত আৰু অলপমান পানী দি মছলাত দিয়া পানীখিনি শুকাই যোৱালৈকে অলপ সময় ভাজিব লাগিব। এতিয়া একেজোখত কাটি লোৱা আলু আৰু ওলকবিখিনি দিব লাগিব। তাৰপিছত কেঁচা মটৰখিনি দি মছলাৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব লাগিব। এতিয়া প্ৰয়োজনমতে নিমখ দি আলু আৰু ওলকবিখিনি আকৌ এবাৰ লৰাই দিব লাগিব। মছলাখিনি আলু আৰু ওলকবিৰ লগত ধুনীয়াকৈ মিলি অলপ শুকান হৈ পৰিছে। এতিয়া পানী এবাতি ঢালি আলু আৰু ওলকবিৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই ঢাকি দিব লাগিব। প্ৰায় 5 মিনিটমান সময়ৰ পিছত ঢাকোনখন খুলি আলু আৰু ওলকবিখিনি ভালদৰে লৰাই পানীখিনি শুকাই যোৱালৈকে অলপ সময় ভাজিব লাগিব। এতিয়া প্ৰয়োজনমতে গৰম পানী ঢালি আঞ্জাখন লৰাই দিব লাগিব। তাৰপিছত ঢাকোনখন লগাই আঞ্জাখন অলপ সময় উতলাব লাগিব। ওলকবি খাবলৈ বেয়া পোৱা মানুহ খুব কমেইহে আছে। ওলকবি বিভিন্ন ধৰণেৰে ৰান্ধি খোৱা হয়। মাছৰ লগত মছলা দি ৰন্ধা ওলকবিৰ এই আঞ্জাখন খাবলৈ পিছে বৰ সোৱাদ হয়। আঞ্জাখন অলপ সময় উতলোৱাৰ পিছত আলু এডোখৰ ভাঙি চোৱা হৈছে আৰু আলুডোখৰ বৰ ধুনীয়াকৈ ভাঙি গৈছে। এতিয়া ভজা মাছকেইডোখৰ আঞ্জাখনৰ ওপৰত দিব লাগিব। এতিয়া গৰম মছলাখিনি দি আঞ্জাখন আকৌ অলপ সময়ৰ বাবে উতলিবলৈ দিব লাগিব। একেবাৰে শেষত ধনিয়া পাতখিনি আঞ্জাখনৰ ওপৰত কুটি দিব লাগিব। তাৰপিছত প্ৰায় 1 মিনিটমান সময় আঞ্জাখন উতলাব লাগিব। ওলকবিৰ লগত ৰন্ধা মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। এতিয়া গৰমে গৰমে ভাতৰ লগত ওলকবিৰ লগত ৰন্ধা মাছৰ আঞ্জাৰ জুতি লওক। মাছৰ এই আঞ্জাখন খাবলৈ বৰ জুতি লগা হয়। আপোনালোকে কেতিয়াবা এনেদৰে ৰান্ধি এই আঞ্জাখনৰ জুতি লৈ চাবচোন। বন্ধুসকল, আপোনালোকৰ যদি এই ৰেচিপিটো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। মাছৰ বিভিন্ন ধৰণৰ জুতি লগা ব্যঞ্জনৰ ৰেচিপিবোৰৰ ভিডিঅ' মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক
এতিয়াও সাবস্ক্রাইব করা নাই, অনুগ্রহ করে সাবস্ক্রাইব করবসুন আর কাষত থাকা বেল আইকনটো টিপি দিব, তেতিয়া মই পোস্ট করা প্রতিটো ভিডিওর নোটিফিকেশন আপনাদের লগে লগে পাই যাব। নতুন ভিডিওটালে আকৌ আপনাদের ওসরলে আহি আছো, আজিলৈ আহো, ধন্যবাদ।